সাপেখাতি শিক্ষা খণ্ডৰ অন্তৰ্গত পূৰ্বাঞ্চল উচ্চ মাধ্যমিক বিদ্যালয়ত প্ৰাক প্ৰাথমিক শিক্ষা আৰু বুনিয়াদী স্বাক্ষৰতা সামগ্ৰীমূলক প্ৰদৰ্শনী প্ৰতিযোগিতা অনুষ্ঠিত হয়। 264খন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীয়ে অংশগ্ৰহণ কৰে। চৰাইদেউ জিলাৰ সাপেখাতি প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ৰ 264খন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতিত পূৰ্বাঞ্চল উচ্চ মাধ্যমিক বিদ্যালয়ত প্ৰাক প্ৰাথমিক শিক্ষা আৰু বুনিয়াদী স্বাক্ষৰতা প্ৰদৰ্শনীমূলক প্ৰতিযোগিতা অনুষ্ঠিত হয়। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা প্ৰদৰ্শনীমূলক প্ৰতিযোগিতাত উপস্থিত থাকে সোণাৰীৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক বিন্তি শৰ্মা, সোণাৰী মণ্ডল সমন্বয়ক দুৰ্লভ পহুচুঙী, শিৱসাগৰ বুনিয়াদী প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ দীমালী দত্তকে ধৰি কেইবাগৰাকীও শিক্ষক শিক্ষয়িত্ৰী। আনহাতে 27 সংমণ্ডলৰ 264 বিদ্যালয়ৰ ভিতৰত প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ ভিতৰত টিকলাগড়ত সংমণ্ডলে প্ৰথম, বৰুৱানগৰ মণ্ডলে দ্বিতীয় আৰু বুনিয়াদী স্বাক্ষৰতাৰ গুদাম চাৰিআলি সংমণ্ডলে প্ৰথম আৰু বৰগুৰি সংমণ্ডলে দ্বিতীয় স্থান অধিকাৰ কৰে। আমাৰ সমগ্ৰ শিক্ষা সাপেখাতি শিক্ষাখণ্ডৰ অধীনত তাৰপৰা পূৰ্বাঞ্চল উচ্চ মাধ্যমিক বিদ্যালয়ত এখনি আমাৰ TLMৰ প্ৰদৰ্শনী অনুষ্ঠিত কৰা হৈছে। ইয়াত আমাৰ বৰ্তমান নতুন শিক্ষানীতিৰ লগত জড়িত হৈ থকা আমাৰ বাল বাটিকা PCC আৰু বুনিয়াদী সাক্ষৰতা সাংখ্যিকতা FLM এই দুয়োটা ছাবজেক্টৰ বিষয় লৈ পেলাই আমাৰ ইয়াত আজি TLMসমূহ আমাৰ বিভিন্ন বিদ্যালয়ৰ পৰা আনি ইয়াত প্ৰদৰ্শন কৰিছে। আমাৰ সাপেখাতি শিক্ষাখণ্ডৰ অন্তৰ্গত মুঠ 264খন বিদ্যালয় য'ত আমাৰ প্ৰাক প্ৰাথমিক আৰু প্ৰাথমিক শ্ৰেণীসমূহ আছে, সেইসমূহ বিদ্যালয়ৰ সকলো শিক্ষক আহি ইয়াত তেওঁলোকৰ বিভিন্ন ধৰণৰ শিক্ষণ এই নিকট সমলখিনি ইয়াত তেওঁলোকে উপস্থাপন কৰিছেহি। আমি আশা ৰাখিম এইদৰে এই সমলখিনি লৈ পেলাই ভৱিষ্যতে যদি বিদ্যালয়ত পাঠদান হয় তেতিয়া নতুন শিক্ষানীতিৰ লগত জড়িত হৈ আমাৰ বিদ্যালয়সমূহ আৰু ছাত্ৰ ছাত্ৰীসমূহ আগুৱাই যাব। ইয়াত আমাৰ বিচাৰকসকল আহি পেলাইও তেওঁলোকেও চাই চিতি তাত তেওঁলোকে ৰিজাল্টো দিব আৰু লগতে তেওঁলোকে কি কি ইয়াক ভাল কৰিব পাৰি বা কি কি দিশত সেইখিনি আৰু সমলখিনি আগুৱাই নিব পাৰি সেই ক্ষেত্ৰত তেওঁলোকে বক্তব্য প্ৰদান কৰিব। হাপেখাতিৰ পৰা ৰাজীৱ কলিতাৰ ৰিপৰ্ট, অসম টুডে'।